নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আনিছোঁ ডি এইচ এছ এফ ডব্লিউ আছাম ৰিক্ৰুটমেণ্ট 2019 গেট 3 আৰু গেট 4ৰ 254 পষ্টৰ যিবিলাক ৰিটুন টেষ্টৰ কাৰণে মানে ছিলেক্ট কৰিলে আপোনালোকৰ নাম্বাৰটো চাই ল'ব লাগিব। কম্পিউটাৰ ফিল্ড, এল ডি, ফিল্ড ৱৰ্কাৰ, ছ'চিয়েল ৱৰ্কাৰ, গেট 4, এইকেইটা পষ্টৰ যিসকলে এক্সাম দিছিলে তেওঁলোকৰ কাৰণে আহি গ'ল। মানে এয়া মই আপোনালোকক লিষ্টখন দেখাব বিচাৰিছোঁ। যিবিলাকে মানে দিছিলে এল ডি এ, কম্পিউটাৰ আৰু এফ ডাব্লিউ, তেওঁলোকে চাওক, এই লিষ্টখন চাব। আপোনালোকৰ নাম আহিছেনে নাই ইয়াত চাব পাৰিব। ডাউনলোড কৰি আহিছোঁ পিডিএফটো। ইয়াৰ পৰা এইখন লিষ্টখন আহিছে, চাই লওক আপোনালোকৰ নাম্বাৰটো আছেনে নাই ইয়াতে। লিষ্টখন দেখিছে, ফিল ৱৰ্কাৰ, ছ'চিয়েল ৱৰ্কাৰ এখন লিষ্টখন। আপোনালোকে স্ক্ৰীনশ্বট কৰি থৈ দিব পাৰে। তাৰপিছত কম্পিউটাৰ বিভাগত যিসকলে দিছিলে তেওঁলোকৰ লিষ্ট এইখন। আকৌ ৰিটুন পাতিব যে এল ই এচিষ্টৰ এইখন। স্ক্ৰীনশ্বট কৰি আপোনালোকে চাব পাৰিব। ধন্যবাদ।